নমস্কাৰ বন্ধুসকল, মই প্ৰাঞ্জল আৰু মই মোৰ আসাম ফাৰ্মাৰ চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই এসপ্তাহ ধৰি পেলাই মোৰ ছাগলীখিনিক খেৰ খোৱা অভ্যাস কৰাই আছিলোঁ আৰু এতিয়া সিহঁতে সম্পূৰ্ণভাৱে খেৰখিনি ধুনীয়াকৈ খাব লৈছে। সেইবাবে মই ভাবিলোঁ আপোনালোককো ভিডিঅ'টো বনাই দেখুৱাই দিওঁ। এয়া দেখিছেনে, ইহঁতে খেৰবোৰ খাই আছে ধুনীয়াকৈ। খেৰটো মই প্ৰথমতে কাটি লৈছোঁ, কটাৰ পাছত তাত অলপমান চাপৰ দিছোঁ আৰু অলপ নিমখ দি পেলাই তাত পানী অলপমান ছটিয়াই পেলাই 2-3 মিনিট ধুনীয়াকৈ সানি পেলাই ইহঁতক খাবলৈ দিছোঁ আৰু ইহঁতে ধুনীয়াকৈ খাইছে। এনেধৰণে আপোনালোকেও কৰি পেলাই চাব পাৰে। প্ৰথম এদিন দুদিন অলপ কম পৰিমাণে সিহঁতে খাব, প্ৰথম দিনা নাখাবও পাৰে, তাৰ ছেকেণ্ড দিনা আকৌ দিয়ক। তেনে কৰোঁতে কৰোঁতে 3-4 দিনত সিহঁতে ধুনীয়াকৈ খাবলৈ ল'ব। এয়া দেখিছে, মই ইহঁতক দিছোঁ আৰু ধুনীয়াকৈ খাই আছে। আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰি দিব আৰু কমেণ্ট কৰিব, আৰু যদি এনেধৰণৰ ভিডিঅ' চাই থাকিব বিচাৰে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।